বাল্য বিবাহৰ অভিযোগত জেলত স্বামী জেললৈ গৈছে অভিভাৱকো থানাত কান্দুলৰ ৰোল পত্নীৰ নিজৰ ইচ্ছামতে পলাই আহিছিলো মনৰ মিলন হৈছিল আমাৰ ঘৰৰ মানুহৰ কি দুখীয়াত রাজ্যজুড়ি বাল্য বিবাহৰ বিৰুদ্ধে আৰম্ভ হৈছে অপারেশন রাজ্যৰ প্ৰান্তে প্ৰান্তে দৰাৰে ভৰি পৰিছে আৰক্ষী থানা এইবাৰ থানাত পত্নীও আৰক্ষীয়ে নহয় ক্ষোভিত পত্নী নিজেই আহিছে থানালৈ স্বামীক আটক কৰিলে আৰক্ষীয়ে চৰকাৰৰ বিৰুদ্ধে ক্ষোভত ফাটি পৰিছে পত্নী ইমান দিনে কত আছিল আৰক্ষী প্ৰশাসন মানুহজনৰ লগত আমাকো লৈ যাওক থানালৈ মোৰ স্বামীক আনিছে মোৰ দেউতাক আনিছে মই কম বয়সত কম বয়সো নহয় ওঠৰ বছৰ মোৰ পূৰ হ'ল তাৰপিছত মোৰ স্বামীকো লৈ আহিছে দেউতাক লৈ আহিছে এতিয়া ধৰক দেউতা ঘৰৰ মানুহেতো মোক বিয়া দিয়া নাই মই নিজেহে পলাই আহিছোঁ বা আমি ল'ৰা ছোৱালী দুটা মনৰ হেৰি হৈহে পলাই আহিছোঁ দেউতা মায়ে বিয়া দিয়া নাই দেউতা মাকটো দেউতাক থানাত ৰাখিবলগীয়া সেইটো কাৰণ নহয় আৰু এই আইনখন হেৰি কৰিছে কিন্তু 4-5 দিনতে অটসোপা যে মানুহ ধৰিব পাৰিলে আগতে কি কৰি আছিলে চৰকাৰখনে আমাৰ দায়িত্ব এতিয়া কোনে ল'ব যদি কেঁচুৱাৰ কিবা হয় দায়িত্ব ল'বনে চৰকাৰে আৰু এতিয়া কথাটো হৈছে এতিয়া ডেলিভাৰী হোৱা বা 2-3টা ল'ৰা সন্তান হোৱা পোৱালিবিলাকৰ বাপেক নাথাকিলে কেনেকৈ হেৰি হ'ব হয় চৰকাৰে পইচা দিব আঁচনি দিব সেইবিলাক চব কৰিব কিন্তু মানুহজনকতো কাষত ৰাখিব পাৰিব জানো নোৱাৰে নহয় আৰু সেইটো হেৰিয়ত যদি কোনোবা মাইকী মানুহ বা ঘৰৰ মানুহ কোনোবা মৃত্যুমুখত পৰিবলগীয়া হয় মৃত্যুমুখত পৰিলে আইন জগৰীয়া হ'বনে নে মানুহ স্বামীজন হেৰি অহাৰ পিছত সেই মানুহজনীক ঘূৰাই দিব পাৰিব এই দৃশ্য চিলাপথাৰ আৰক্ষী থানাৰ এইদৰে ভিৰ কৰিছে একাংশ মহিলাই কাৰণ তেওঁলোকৰ স্বামী আৰক্ষীৰ জিম্মাত চকুত চকুলো সকলোৰে আমাকো মাৰি পেলাওক নহ'লে একেলগে জেললৈ নিয়ক কম তাক যদি বাইছে মই নিজে খুচি মতেতো আহিছোঁ ন লগতে ময়ো যাম ঘৰত কোনো নাই আৰু মই আৰু মানুহটো কোনে খুৱাব আমাক তাকে ক'ম মই মানুহটোক যদি নিছে ময়োতো নিজ খুচি মতে আহিছোঁ তাৰ লগত ময়ো যাম বুলি ক'ব লাগিব চৰকাৰৰ পদক্ষেপক ৰাজ্যজুৰি প্ৰশংসা কৰা হৈছে কিন্তু একে সময়তে এইসকল মহিলাৰ ভৱিষ্যত যাতে অন্ধকাৰ নহয় তাৰ বাবেও ব্যৱস্থা গ্ৰহণৰ প্ৰয়োজন সন্তান যাতে পিতৃৰ লগত লালন পালনৰ পৰা বঞ্চিত নহয় তাৰ বাবেও কিবা উপায় উলিয়াওক চৰকাৰে ব্যুৰ' ৰিপৰ্ট আসাম টকছ